Hello friends, welcome back to my channel Ariful Islam. আজি আমি জানিম ইনভেষ্টমেন্ট ইন ইয়োর 20s 20 বছৰ বয়সত যদি এজন লৰাই ইনভেষ্টমেন্ট স্টাৰ্ট কৰে তেতিয়া হলে ৰিটায়াৰমেন্ট টাইম মানে ৰিটায়াৰমেন্ট যদি ধৰো 65 ইয়াৰ্সত তেওঁ কিমান টকা ইনকাম কৰিব পাৰিব আজি আমি এই ভিডিঅ'ত ডিটেইলছ গম পাম ডিটেইলছ শিকিম ঠিক আছে তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব ভিডিঅ'টো কমপ্লিট চাওক তেতিয়া আপোনালোকে জানিব পাৰিব the power of compounding investment ঠিক আছে লে টপিকটো স্টাৰ্ট কৰাৰ আগতে আপোনালোকক কওঁ আজি আমি ইয়াতে কি জানিম যে পাৱাৰ অফ কম্পাউণ্ডিং ইনভেষ্টমেণ্টৰ পাৱাৰটো কিমান সেকেন্ড পইণ্ট আপোনালোকে কেনেকৈ ইনভেষ্ট কৰিব থাৰ্ড পইণ্ট আপোনালোকে কেনেকৈ ডিসাইড কৰিব যে আপোনালোকে কিমানকৈ ইনভেষ্ট কৰিব ফৰ্থ পইণ্ট আপোনালোকে ক'ত ইনভেষ্ট কৰিব ঠিক আছে কিন্তু আপোনালোকে 20 বছৰ বয়সত আপোনালোকে ইনভেষ্টমেন্ট কৰাৰ আগত দুটা ভেৰি ইম্পৰ্টেন্ট থিং আপোনালোকে সদায় মনত ৰাখিব দুটা বস্তু আপোনালোকে কৰিবলৈ কেতিয়াও নাপাহৰিব এটো এটা মই সাজেশন দিছো যে আপোনালোকে যেতিয়া 20ত ইনভেষ্টমেন্ট ষ্টাৰ্ট কৰিব তাৰ আগতে যাতে এই দুটা প্ৰসেস আপোনালোকে কমপ্লিট কৰে তাৰ পিছত আপোনালোকে নিজৰ ইনভেষ্টমেন্ট জাৰ্নিটো আৰম্ভ কৰিব তো ফাৰ্স্ট কথাটো হ'ল কি ইনস্যুৰেন্স কি ইনস্যুৰেন্স হেলথ ইনস্যুৰেন্স আপোনালোকে ফাৰ্স্ট হেলথ ইনস্যুৰেন্স তো কৰিব লাগিব কাৰণ চাওক আমি এতিয়া আমাৰ কোভিড-19 অলমোস্ট শেষ হ'ল কিন্তু লাষ্ট 2 ইয়াৰ্সত আমি কোভিড-19ত কি হৈছিল আমাৰ বহুত ভেৰাইটিজ প্ৰবলেম ক্ৰিয়েট হৈছিল মানুহৰ মাজত টকা নাছিলে চিকিৎসাৰ নামত অজস্ৰ টকা খৰচ হৈছে তো যদি সেই মানুহবিলাকৰ যদি আজি হেলথ ইনস্যুৰেন্স কৰা থাকিল হয় তেতিয়াহ'লে তাৰ পৰা কিমান বেনিফিট হ'ল আৰু আমি ক'ব নোৱাৰো যে আমাৰ আজি আমি ভালে আছো অহাকালি আমাৰ হয়তো কিবা বেমাৰে আমাৰ ধৰিবও পাৰে তো তাতে আমাৰ এটা হিউজ টকা এটা গুছি যোৱাৰ সম্ভাৱনা থাকে তো আমি এইটো ৰিস্ক কিয় লওঁ সো আমি কি কৰিম এটা হেলথ ইনস্যুৰেন্স ষ্টাৰ্টিংতে আমি যেতিয়া আৰ্নিং কৰিবলৈ ষ্টাৰ্ট কৰিম ষ্টাৰ্টিংতে আমি এটা হেলথ ইনস্যুৰেন্স লৈ ল'ম ভাল হেলথ ইনস্যুৰেন্স আপোনালোকে গুগলত গৈ পেলাই চাৰ্চ কৰি ল'ব ভেৰাইটিজ হেলথ ইনস্যুৰেন্স পাই যাব তাৰ পৰা কম্পেয়াৰ কৰি পেলাই আপোনালোকে হেলথ ইনস্যুৰেন্স এটা ফাৰ্স্ট অফ অল হেলথ ইনস্যুৰেন্স এটা লৈ ল'ব সেকেন্ডটো হ'ল লাইফ ইনস্যুৰেন্স আমাৰ লাইফৰ কোনো ভৰসা নাই আজি আছো কালি নাই যাতে আমাৰ পৰিয়ালে এটো সাফাৰ কৰিব নালাগে কাৰণ আমাৰ পৰিয়ালটো টোটালি ডিপেন্ড কৰে আমাৰ আৰ্নিংৰ ওপৰত আমাৰ পৰিয়ালটো চলি থাকে তো ইটোৰ কাৰণে মই কৈছো যে আপোনাৰ লাইফ ইনস্যুৰেন্স এটা ভেৰি ইম্পৰ্টেন্ট আপোনালোকে লাইফ ইনস্যুৰেন্স এটা কৰি ল'ব আৰু যিমান কম বয়সত আপোনালোকে লাইফ ইনস্যুৰেন্স এটা ষ্টাৰ্ট কৰে নহয় তাৰ প্ৰিমিয়ামটো ভেৰি নেগলিজিবল বহুত কম থাকে এজ কম্পেয়াৰ টু পিছত কৰাৰ তুলনাত এটো কৈছো যিমান সোনকালে আপোনালোকে 20ত যদি কৰে আপোনালোকৰ প্ৰিমিয়ামটো কমি যাব প্ৰিমিয়ামটো কম থাকিব আৰু আপোনালোকৰ লংজিভিটি যেটো আপোনালোকৰ ৰিটাৰ্ণটো পাব ৰিটাৰ্ণটো আমাৰ বহুত বেছি লগা আৰু ৰিটাৰ্ণটো আপোনালোকে চাই ল'ব যাতে আপোনালোকে 20 to 25 টাইমছ আপোনালোকে ৰিটাৰ্ণটো পায় এজ কম্পেয়াৰ টু ইয়োৰ এনুৱেল স্যালাৰি আপোনালোকৰ এনুৱেল স্যালাৰি যদি আপোনাৰ আপোনাৰ এনুৱেল স্যালাৰি নট স্যালাৰি এনুৱেল ইনকাম আপোনাৰ এনুৱেল ইনকাম যদি 5 লাখ থাকে তো আপোনাৰ যে ইনস্যুৰেন্সটোৱে মানে 1 crore rupees approximate 1 crore rupees আপোনালোকৰ ইনস্যুৰেন্সটোৱে নেক্সট পইণ্ট হ'ল এতিয়া আপোনালোকে কেনেকৈ ইনভেষ্ট কৰিব ফৰ এক্সাম্পল আপোনালোকে 100 rupees এটা ইনকাম কৰে এতিয়া আপুনি কেনেকৈ ইনভেষ্ট কৰিব 100 rupees টোক আপোনালোকে ডিভাইড কৰক এটো কোৱা হয় 50-30-20 ৰুল 50-30-20 ৰুল আপোনাৰ যেটো আৰ্নিং থাকিব তাৰ 50% আপোনালোকে যিখিনি আপোনালোকৰ ডেইলি এসেনশিয়াল খৰচ থাকে মান্থলি খৰচ থাকে তাতে আপোনাৰ খৰচ কৰিবলৈ ৰাখি দিয়ক যেটো ডেইলি নিডছ থাকে না আমাৰ ডেইলি নিডছ থাকে সেই নিডছত আপোনালোকে খৰচ কৰক ঠিক আছে ডেইলি নিডছ মানে কি আমাৰ খোৱা লোৱা আমাৰ গাড়ী ইএমআই হোক ঠিক আছে আমাৰ ইলেক্ট্ৰিসিটি বিলেই হোক গোটেইখিনি আমাৰ নিডছত পৰে এটো আমি ওভাৰকাম কৰিব নোৱাৰো লাগিবই আমাৰ দৈনিক জীৱন চলিবলৈ সেইটো আপোনালোকে 50% ৰাখি দিয়ক আপোনালোকে 30% ৰাখি দিয়ক আপোনাৰ ইনকামৰ মান্থলি ইনকামৰ 30% টো আপোনালোকৰ যেটো বিচাৰে এন্টাৰটেইনমেন্ট পাৰপজতে হোক আপুনি গাড়ী কিনিবলৈ আপুনি মোবাইল কিনিবলৈ এটো আপোনালোকে 30% টো ৰাখক ঠিক আছে আৰু যেটো 20% থাকে এটো 20% টো আপোনালোকে ইনভেষ্ট কৰক ফ্ৰম দা ডে 1 এই ভিডিওটো চোৱাৰ পিছত আপোনালোকে ইনভেষ্টমেন্টটো কৰি দিয়ক আপোনালোকে সে এক্সাম্পল দিছো আপোনালোকে যদি 100 টকা এটা ইনকাম কৰে মান্থলি তেতিয়ালে 50 টকা এটা আপোনালোকে ডেইলি নিডছত আপোনালোকৰ ডেইলি এসেনশিয়াল যিখিনি লাগিব সেইখিনি তাত খৰচ কৰক নিডছত বাকি 30 টকা যদি থাকিব 30 টকাটো আপোনালোকে এন্টাৰটেইনমেন্ট হোক আপোনালোকে ফুৰিবলৈ যোৱা আপোনালোকে মোবাইল কিনা আপোনালোকে গাড়ী কিনা এন্টাৰটেইনমেন্ট পাৰপজত খৰচ কৰক
আৰু যিটো 20 ৰুপিজটো থাকিব নহয় 20 ৰুপিজটো একদম 100% আপোনালোকে ইনভেষ্টমেণ্ট কৰি যাওক ফ্ৰম দ্য ডে 1 আপোনালোকে এই ভিডিঅ'টো যেতিয়াই চাইছে তাৰ পৰাই আপোনালোকে ষ্টাৰ্ট কৰক যে ইনভেষ্টমেণ্টটো কৰি যাওক ঠিক আছে স্পেচিয়েলি 20sৰ মই ল'ৰা ছোৱালীখিনিক কৈছোঁ আপোনালোকে ষ্টাৰ্টটো কৰি দিয়ক তাৰপিছত মই এতিয়া নেক্সট অকণমান পিছত ভিডিঅ'টোত মই দেখুৱাই আছোঁ যে 20sত ইনভেষ্টমেণ্ট যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকৰ যিটো ইনভেষ্টমেণ্ট থাকে তাৰ যিটো আউটকাম থাকে সেইটো কিমান হ'ব মূৰ ঘূৰাই যাব আপোনালোকে যদি শুনে এতিয়া আমি কওঁ যে পাৱাৰ অফ কম্পাউণ্ডিঙৰ পাৱাৰটো এতিয়া আমি চাওঁ নহয় যে মোৰ এক্সাম্পলছে মোৰ 10%কে প্ৰতি মানে ইয়াৰলি মোৰ 10% এটা গ্ৰ'থ এটা পাই আছোঁ মোৰ ইনভেষ্টমেণ্টত ঠিক আছে তো এতিয়া পাৱাৰ অফ কম্পাউণ্ডিঙৰ কি পাৱাৰ সেইটো আমি এই ভিডিঅ'ত আপোনালোকক মই কৈ আছোঁ চে ফৰ এক্সাম্পল আপোনালোকে ইনভেষ্ট কৰিছে 100 টকা এটা 10% গ্ৰ'থ হৈছে এক বছৰত তেতিয়াহ'লে আপোনাৰ 100 টকাটো কিমান হ'ব 110 টকা হ'ব ঠিক আছে তাৰমানে আপোনাৰ 10 টকা বাঢ়িল আমি যেতিয়া দেখাত কি হয় আমাৰ হিউমেন সাইকোলজিটো এনেকুৱা আমাৰ দেখাত কি হয় যে 10 টকা বাঢ়ি গৈছে কিন্তু এতিয়া আপোনালোকে চাব ক্যালকুলেশন কৰি যে পাৱাৰ অফ কম্পাউণ্ডিং কি হয় আপোনালোকে 100 টকা ইনভেষ্ট কৰিলে এবছৰ পিছত 110 টকা হ'ল তেতিয়া আপোনাৰ 100 টকাৰ ওপৰত ইনভেষ্ট নেক্সট ইয়াৰটোত আপোনাৰ গ্ৰ'থ নেদেখিব আপোনাৰ দিব যে 110 টকাৰ ওপৰত আপোনাৰ 10% কিমান হ'ল আপোনাৰ 121 টকা হ'ল তাৰমানে আপোনাৰ 11 টকা বাঢ়ি গ'ল এতিয়া 121 টকাৰ ওপৰত 10% থাৰ্ড ইয়াৰত কিমান হ'ব 133.1 means আপোনাৰ কিমান টকা বাঢ়িল 12 টকা 10 পইচা তেনেকৈ ফৰ্থ ইয়াৰত 133 টকা 10 পইচাক ওপৰত 10% লাগিব তো এইটো এটা হিউজ ভলিউম হৈ যায় আপোনালোকে যেতিয়া এটা লং পিৰিয়ড অফ টাইমৰ কাৰণে কৰিব নহয় 10 বছৰ 15 বছৰ 20 বছৰ আপোনালোকে চাব যিটো আউটকাম হয় এইটো মোৰ ঘাই যাব মই এটা এক্সাম্পলৰ থ্ৰুৰে মই আপোনালোকক এই ভিডিঅ'ত কৈ আছোঁ যে পাৱাৰ অফ কম্পাউণ্ডিং কি হয় আপোনালোকে কিন্তু ক'ৰবাত ধৰি থাকক দেই কৰি যাব পাৰে কিন্তু ঠিক আছে ধেমালি কৰিছোঁ আপোনালোকক দেখুৱাম বলক আপোনালোকক ভালকৈ মন দি শুনিব আপোনাৰ বয়স যদি 20 বছৰ হয় আৰু আপুনি অনলি 500 ৰুপিজ আপোনাৰ বয়স 20 বছৰ আপুনি অনলি 500 ৰুপিজকে যদি আপুনি ইনভেষ্ট কৰে 65 ইয়াৰ্ছলৈকে মই কৈছোঁ নহয় ৰিটায়াৰমেণ্ট টাইম 65 ইয়াৰ্ছটো আমি ৰিটায়াৰমেণ্ট টাইম নৰ্মেলি এজ ইউজুৱেল আমি কওঁ 65 ইয়াৰ্ছলৈকে তাৰমানে কিমান হ'ল 45 ইয়াৰ্ছ হ'ল অনলি 500 ৰুপিজ চিন্তা কৰিব নহয় যে অনলি 500কে মই ইনভেষ্ট কৰিছোঁ আৰু যদি আপোনাক 15% গ্ৰ'থ দিয়ে পাৰ এনাম 500 ৰুপিজৰ ইনভেষ্টমেণ্টটোৱে আৰু যদি আপোনালোকে ধৰে 5% ইনফ্লেশ্যন যিটো মুদ্ৰাস্ফীতি বুলি কয় বস্তুৰ দাম কমা বেছি হয় নহয় মুদ্ৰাস্ফীতি সেইটোৱে তো আপুনি কওক এটা কেলকুলেশ্যন কৰকচোন যে 65 ইয়াৰ্ছত আপোনালোকৰ সেই 500 টকাটোৱে আপোনাৰ কিমান টকা হ'ব পাৰে আপোনাক মেচুৰিটি ভেলু কিমান দিব পাৰে আপোনাক গেছ কৰকচোন কৰিছে মই কৈ আছোঁ শুনক অলপ ধৰি থাকিব দেই ক'ৰবাত আপোনাৰ যিটো 500 টকা ইনভেষ্টমেণ্ট আছিলে যদি 15% গ্ৰ'থ দিছিলে পাৰ এনাম মিন্স প্ৰতি বছৰে যদি 15% গ্ৰ'থকে বাঢ়ি যায় আপোনাৰ 500 ৰুপিজটো তেতিয়াহ'লে আফটাৰ 65 ইয়াৰ্ছ আপোনাৰ 500 ৰুপিজটো ইনভেষ্টমেণ্টটো গৈ পেলাই আপোনাৰ 65 ইয়াৰ্ছত মেচুৰিটি ভেলু হ'ব 4,70,00,000 মাই গড 4,70,00,000 আপোনাৰ আফটাৰ 65 ইয়াৰ্ছ আপুনি পাব আপুনি ইনভেষ্ট কৰিছিলে 20sত মাত্ৰ 500 ৰুপিজ কাৰণ চাওক 20sত ইনভেষ্টমেণ্ট কৰাৰ কাৰণে আপুনি এটা হিউজ টাইম পাই গৈছে ৰিটায়াৰমেণ্টৰ 45 ইয়াৰ্ছ সেইকাৰণে মই বাৰে বাৰে কৈছোঁ স্পেচিয়েলি আমাৰ ল'ৰা ছোৱালীখিনি আপোনালোকে এৱাৰ হৈ যাওক আপোনালোকে আৰ্নিং কৰিছে যে ইনভেষ্ট কৰক আল্টু ফাল্টু জেগাত খৰচ নকৰিব মই যিটো দিছোঁ আপোনালোকৰ 50-30-20 এই ৰুলটো ফ'ল' কৰক আপোনালোকৰ ফিউচাৰ ভাল হ'ব আজি মই ইয়াতে ছাজেশ্যন দিব আহিছোঁ অনলি বিকজ অফ ইউ পিপল আপোনালোকৰ কাৰণে মই আহিছোঁ ইয়াতে আপোনালোকৰ কাৰণে আহিছোঁ আপোনালোকক মই এটা ৰাস্তা দেখিবলৈ আহিছোঁ যিটো ৰাস্তা যদি আপোনালোকে লয় তো আপোনালোকৰ ফিউচাৰটো ভাল হ'ব আপোনালোকৰ ৱেলথ ক্ৰিয়েট কৰিবলৈ আপোনালোকৰ বহুত সুবিধা হ'ব আৰু এবাৰ দেখি জানেই নহয় টকাই সকলো আপোনালোকে যদি এটা ৱেলথ ক্ৰিয়েট কৰিছে আপোনালোকে যদি সম্পত্তি এটা গঢ়িছে তেতিয়াহ'লে সেইটোৱে আপোনাক
ফিউচাৰত আপোনালোকৰ আৰু বেছি গ্ৰোথ দিবলৈ আপোনালোকক আৰু বেছি সহায় কৰিব ঠিক আছে তো মানি ইজ দ্য কিং অলৱেজ মনত ৰাখিব তো আগৰ এক্সাম্পলত কি কৰিছিলোঁ আমি 15% গ্ৰোথ লৈছিলোঁ না অনলি 5% এটা বঢ়াই দিওঁ 20% কৰি দিওঁ এতিয়া কেলকুলেশ্যন কৰকচোন এতিয়া কিমান হয় 500 টকা আপুনি ইনভেষ্ট কৰিছে 20ত মিনিছ 20 বছৰ বয়সৰ পৰা 65 ইয়াৰ্ছলৈকে মই আকৌ 5% এটা বঢ়াই দিলোঁ মানে 15% গ্ৰোথ দিছিলোঁ 5% ইনফ্লেশ্যন আছে মুদ্ৰাস্ফীতি তো মই এতিয়া 20% গ্ৰোথ দিছোঁ এনুৱেলি 5% ইনফ্লেশ্যনত আপোনালোকে এতিয়া কেলকুলেশ্যন কৰক যে টকাটো কিমান হ'ব পাৰে কৰিছে আমাৰ মূৰ ঘূৰাই যাব এট 65 ইয়াৰ্ছ আপুনি 30 crore পাব চাওক আমি দেখাতে কেনেকুৱা লাগিছিল ন আমি যে 15% আছিলে গ্ৰোথ আমাৰ তাৰ পৰা অনলি 5% বঢ়াই দিছিলোঁ ডিউৰেশ্যনটো একেই আছে অনলি 5% বঢ়াইছোঁ কিন্তু আপোনাৰ 4 crore 70 lakhsৰ পৰা গৈ পেলাই কিমান হ'ল 30 crore rupees 4,70,000ৰ পৰা 30 crore কিমান ডিফাৰেঞ্চ ইটোৱে হ'ল পাৱাৰ অফ কম্পাউণ্ডিং আপোনালোকে দেখিলে যে পাৱাৰ অফ কম্পাউণ্ডিং কি হয় মই কৈছোঁ স্পেচিয়েলি ইটছ মাই ৰিকুৱেষ্ট প্লিজ 20 ল'ৰা ছোৱালীখিনি ইনভেষ্ট কৰিবলৈ ষ্টাৰ্ট কৰক 50-30-20 ৰুল ফ'ল' কৰক ইনভেষ্ট কৰক এই ভিডিঅ'টো অনলি 20ৰ কাৰণে হৈছে অনলি 20ৰ কাৰণে বনাইছোঁ মই ল'ৰা ছোৱালীখিনি আপোনালোকে ইনভেষ্ট কৰক আৰু ৱেল ক্ৰিয়েট কৰক ৰজাই সকলো মানি ইজ কিং আপোনালোকে জানেই তো আপোনালোকে যিমান সোনকালে পাৰে ষ্টাৰ্টটো কৰি দিয়ক 20ত ষ্টাৰ্ট কৰি দিয়ক 20ত ষ্টাৰ্ট কৰা মানে আপোনালোকে এটা আনভেলুৱেবল বস্তু পাই আছে যিটো হৈছে টাইম লং পিৰিয়ড অফ টাইম আপোনালোকে পাই আছে তাৰ পৰা আপোনালোকে হিউজ ৱেল্থ ক্ৰিয়েট কৰিব পাৰিব এট মিনিমাম ইনভেষ্টমেণ্ট এতিয়া হ'ল যে আমি ক'ত ইনভেষ্ট কৰিম আমি এতিয়া ইনভেষ্টমেণ্ট কৰিব পাৰিম FD 4% নো ৰিয়েল ইষ্টেট 7-8% নট একচেপ্টেবল গোল্ড তেতিয়াহ'লে ঠিক আছে আমি গোল্ডত ইনভেষ্টমেণ্ট কৰিব পাৰোঁ কিন্তু আপোনাৰ টোটেল ইনভেষ্টমেণ্টৰ 10% অনলি কিন্তু জুৱেলাৰীত নহয় গভৰ্ণমেণ্ট বণ্ডত গোল্ড বণ্ডত ঠিক আছে গভৰ্ণমেণ্টে চাৰ্কুলাৰ ওলাই থাকে কোৱাৰ্টাৰলি গোল্ডৰ বণ্ডত আপোনালোকে ইনভেষ্টমেণ্ট কৰিব পাৰে কিন্তু 10% নিজৰ ইনভেষ্টমেণ্টৰ 10% 70% ইনভেষ্টমেণ্ট আপোনালোকে ইকুইটিত কৰি দিয়ক ইকুইটি দুটা পাৰ্ট কৰি দিয়ক এটা পাৰ্টত আপোনালোকে মিউচুৱেল ফাণ্ড ৰাখক ছেকেণ্ড পাৰ্টটো আপোনালোকে ডাইৰেক্টলি শ্বেয়াৰ মাৰ্কেটত ইকুইটিত ইনভেষ্টমেণ্ট কৰি দিয়ক যদি শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে আপোনালোকে নাজানে মই আই বাটনত মই লিংক দি দিম আপোনালোকে শ্বেয়াৰ মাৰ্কেটৰ সম্পূৰ্ণ জ্ঞানটো ল'ব পাৰিব আৰু যিটো বাকী থাকিলে আপোনালোকৰ 20% ইনভেষ্টমেণ্ট আপোনালোকে ক্ৰিপ্ট'কাৰেঞ্চিটো কৰিব পাৰে ক্ৰিপ্ট'কাৰেঞ্চি মানে ভাৰ্চুৱেল কাৰেঞ্চি এতিয়া ইণ্ডিয়াত ক্ৰিপ্ট'কাৰেঞ্চিত 30% গভৰ্ণমেণ্টে টেক্স লগাই দিছে তাৰ মানে এইটো আনডিক্লেয়াৰ্ড হয় ডিক্লেয়াৰ্ড কৰা নাই যদিও এইটো আল্টিমেটলি যদি টেক্স লগাইছে তেতিয়াহ'লে লিগেল হৈ গ'ল ন টেক্স লগোৱা মানে আল্টিমেটলি লিগেল তো আপোনালোকে ক্ৰিপ্ট'কাৰেঞ্চিত ইনভেষ্টমেণ্ট কৰিব পাৰে কিন্তু যিকোনো বস্তু জেগাত ইনভেষ্টমেণ্ট কৰোঁতে আপোনালোকে সদায় এটা বস্তু লক্ষ্য ৰাখিব যে টপত থাকিব যেনেকৈ বেংকিং ছেক্টৰত যদি আপোনালোকে লয় বেংকিংটোত আপুনি HDFC বেংক যেনেকৈ টপত তেনেকৈ ক্ৰিপ্ট'কাৰেঞ্চিটো যদি আপোনালোকে টপ 3 লয় তেতিয়াহ'লে কি ল'ব বিটকইন ইথেৰিয়াম চলানা এই তিনিটাত আপোনালোকে ইনভেষ্টমেণ্ট কৰিব পাৰে য'ত মই কৰিছোঁ একচুৱেলি মই আপোনালোকক যে ভিডিঅ'বিলাক দি আছোঁ এইবিলাক মই ষ্টাডি কৰি পেলাই মই নিজে ইনভেষ্টমেণ্ট এপ্লাইটো কৰি লওঁ তাৰপিছত মই আপোনালোকৰ লগত দিওঁ কাৰণ এইটো মোৰ দায়িত্ব ফাৰ্ষ্ট আই হেভ টু টেষ্ট ইট মই টেষ্ট কৰাৰ পিছতহে মই আপোনালোকক জনাম যদি মোৰ টেষ্টটো ভাল হয় তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ' আকাৰত মই আপোনালোকৰ সন্মুখত লৈ আহোঁ যদি বিটাৰ হয় তেতিয়াহ'লেতো গমেই পাওঁ যে এইটো ফেইল হৈছে তো সেইটো আপোনালোকৰ আগত যদিও ইনফৰ্মেশ্যনটো মই লৈ আনিম কিন্তু মই এইটো নেগেটিভ ইনফৰ্মেশ্যন এটাহে লৈ আহিম আপোনালোকৰ লগত যে আপোনালোকে ইনভেষ্টমেণ্ট নকৰিব নেগেটিভ মিনছ নকৰিব যিটো কৰিব লাগে আমি এইটো কৰিব বুলি ক'মেই আৰু য'ত কৰিব নালাগে সেইটোও মই ইনফৰ্মেশ্যনটো মই আপোনালোকৰ লগত কনভে কৰিম ঠিক আছে তো এনেকুৱা নলেজেবল ভিডিঅ' যদি আপোনালোকে আৰু বিচাৰে আৰু পাবলৈ মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক বাটনটো ক্লিক কৰি দিব আৰু সকলোৰে লগত কথাখিনি শ্বেয়াৰ কৰক যাতে সকলোৱে জ্ঞান আহৰণ কৰিব পাৰে আৰু তাৰ পৰা ইনকাম কৰিব পাৰে ঠিক আছে অতি সোনকালে আপোনালোকৰ মাজত নতুন টপিক এটা লৈ পেলাই মই আকৌ নেক্সট ভিডিঅ'ত আহি আছোঁ আজিৰ কাৰণে বাই বাই